ড্রাগস বিরোধী অভিযানে কালচার পুলিশের বৃহৎ সাফল্য সংবাদ মাধ্যমের সাথে কথা বলতে গিয়ে কালচার জেলার পুলিশ সুপার নোমাল মাহাতো জানান কালচার পুলিশ গোপন সূত্রের খবরের ভিত্তিতে ড্রাগস বিরোধী অভিযান চালিয়ে সোনাই সমষ্টির কচুরতরম থানার অন্তর্গত বাউরিকান্তির এলাকায় এক মহিলার বাসগৃহ থেকে পঞ্চাশ লক্ষ টাকার হেরোইন ও নগদ ষোলো লক্ষ টাকা জব্দ সহ এক মহিলার ড্রাগস ব্যবসায়ীকে আটক করে কাছার পুলিশ আটক করা ড্রাগস ব্যবসায়ীজনের নাম হল নাজমা বেগম লস্কর হেরোইনের বাজার মূল্য লক্ষ টাকার অধিক হবে বলে জানা যায় পুলিশ সুপার জানান এই ড্রাগস ব্যবসায়ী মহিলার সঙ্গে অন্য একজন ব্যক্তি পলাতক অবস্থায় আছে অতি শীঘ্রই পলাতক ব্যক্তিকে পুলিশ আটক করে কঠোর শাস্তি প্রদান করা হবে বলে জানিয়েছেন পুলিশ সুপার তিনি আরও বলেন আসামের মুখ্যমন্ত্রীর নির্দেশে কাছাড় জেলা ড্রাগস মুক্ত করার লক্ষ্যে কাজ করে যাবে কাছার পুলিশ চব নিচাযুক্ত সামগ্ৰী বা ড্ৰাগছৰ অবৈধ সৰবৰাহৰ বিৰুদ্ধে আমাৰ অভিযান অব্যাহত আছে আৰু এই অভিযানৰ অংশস্বৰূপে আজি ৰাতিপুৱাই আমি এটা বিশেষ সূত্ৰ পম খেদি এটা অভিযান আৰম্ভ কৰিছিলোঁ আৰু কচুধৰম পুলিচ ষ্টেচনৰ এটা অঞ্চলত অঞ্চলটোৰ নাম বাউডি কান্দি পাৰ্ট টু তাত আমাৰ এই অভিযান চলিছিলে আৰু অভিযান কালত আমি এগৰাকী মহিলা তেওঁৰ নাম নাজমা বেগম লস্কৰ পঞ্চাছ বছৰ পঞ্চাছ বছৰ বয়সৰ তেওঁৰ হাজবেণ্ডৰ নাম আব্দুল হক লস্কৰ তেওঁ ঘৰত এটা বিশেষ সূত্ৰ গম পাই আমি ঘৰটো খান তালাচী চলাওঁ আৰু তালাচী কালত আমি ছটাকৈ চাবোনৰ বাকচত হিৰইন ছাছপেক্টেড হিৰইন আমি তাত লাভ কৰোঁ আৰু লাভ কৰি তাত আমাৰ ড্ৰাগ ডিটেকশ্যন কিটৰ জৰিয়তে যেতিয়া আমি পৰীক্ষণ কৰোঁ তাত পজিটিভ ৰিপ্লাই পোৱাৰ পাছত আমি গোটেই সামগ্ৰীখিনি আমি জব্দ কৰোঁ আইনগতভাৱে আৰু তাৰ লগতে খানতালা চলোৱাত চলাওঁতে সেই মানুহগৰাকীৰ সৈতে প্ৰায় চাৰে ষোল্ল লাখ টকা আমি নগদ ধন আমি তেওঁৰ পৰা আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ আৰু বহুদিন ধৰি আমাৰ এটা খবৰ আছিলে যে এগৰাকী মহিলা এই অঞ্চলত বহুত কিছুমান অবৈধ নিচাযুক্ত সামগ্ৰী ব্যৱসায় কৰি আছে গতিকে সেই সূত্ৰে পম খেদি আমি এই অভিযান কৰিছিলোঁ আৰু অভিযান কালতে আমি গোটেইখিনি সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হ'লোঁ আৰু এই জব্দকৃত যি সামগ্ৰী আছে এই জব্দকৃত সামগ্ৰীখিনি আনুমানিক বজাৰ মূল্য চোৰাং বজাৰত আজি মূল্য হ'ব প্ৰায় পঞ্চাছ লাখ টকা গতিকে আমি আইনমতে যিখিনি আমি কৰিবলগীয়া কাম তেনেকৈ সামগ্ৰীখিনি আমি চিজ কৰিছোঁ আৰু চিজ কৰাৰ লগে লগে তাত ইণ্ডিপেণ্ডেণ্ট উইটনেছৰ সন্মুখত আমি গোটেই সামগ্ৰীখিনি জব্দ কৰিছোঁ তাক ভিডিঅ'গ্ৰাফী কৰিছোঁ আৰু বাকী ইয়াৰ লগত সম্পৰ্কিত থকা এজন ব্যক্তি পলাতক অৱস্থাত আছে তেওঁক আমি শীঘ্ৰেই কৰায়ত্ব কৰিব পাৰিম বুলি আমি আশা কৰিছোঁ যে তেওঁৰ বিৰুদ্ধে আমি ইতিমধ্যে আমি কিছু তথ্য লাভ কৰিছোঁ আৰু গতিকে আমি আশা কৰিছোঁ যে আমি সোনকালে মানুহজনক এৰেষ্ট কৰিবলৈ সক্ষম হ'ম আৰু ইয়াৰ লগতে এই প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে এই জব্ৰকৃত সামগ্ৰীখিনি আমাৰ চুবুৰীয়া ৰাইজৰ পৰা আমাৰ ইয়াত খুচুৰা বিক্ৰীৰ কাৰণে তেওঁলোকে আনিছিলে আৰু তাৰ পৰা তেওঁ সেই অঞ্চলটোত গোটেই অঞ্চলটোত এই বিক্ৰী কৰি থাকে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে ডাঙৰ কনচাইনমেণ্ট বাহিৰেও যিবিলাক সৰু সৰু কনচাইনমেণ্ট থাকে যিবিলাক সাধাৰণ মানুহক মানে জলা কলা খুৱাইছে তেনেকুৱাবিলাকো কো আমি বিশেষভাৱে গুৰুত্ব দি সেইবিলাকো আমি অভিযান চলাব লাগে আৰু সেইকাৰণে আমাৰ এই অভিযান বৰ্তমানলৈকে অব্যাহত আছে আৰু এই অভিযান আমাৰ চলি থাকিব